মানে কথাটো অলপ সিরিয়াস আপুনি অলপ দকৈ ভাবিব হে তেরি কা কিনো আংমাং বকি আছো কথাটো যদি সিরিয়াস যদি দকৈ ভাবিব লাগে মই সিরিয়াস হৈ দকৈ ভাবিম এটা ক মানে আমি বুৰ এই ভাড়াঘৰতে থাকো নহয় জানো ভাড়াঘৰটোৰ গুটে অঞ্চলতে এটা সন্মান আছে অকল অঞ্চলত কিয় গুটে অসমখনতে আছে এজন ডাঙৰ মালিক মই সৰু মালিক বাক চিনি পোৱা বা কোন বা মালিকনিক চিনি নোপোৱা মালিকনিৰ মই ভায়েক হয় কি কোৱা আরে আমি করব নোৱাৰ কাম এটা তুমি কৰি দিলা থ্যাংক ইউ বা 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 তুমি সংগঠনত সোমাই দিয়া বুঝছা অফিসত অফিসত হে গিজনীৰ লগত দিনটো গা ঘেলাই ঘেলাই ঘৰলে ঘূৰি আহি মুৰে চেহেৰাটো তেওঁ চাবলৈকে মন নাযায় মোৰ জানিবলৈ বাকী আছে কথা অলপ চাই চিতি কবা দেই চন্দ্ৰত কিবা দাগ বিচাৰি পালেও এই অমুকাৰ গাত কতো ইমান কোনো দাগ বিচাৰি নাপাবা এ হব হব মাইকী মানুহ এজনীক দেখকচোন আয়ো মুখৰ মাতত অমিয়া বসে মোৰ যেন জানিবলৈহে বাকী আছে বাদ দিয়াহে বিয়া কৰোৱা ওঠৰ বিশ বছৰ হ'ল এতিয়াও মুখত দেৱজিৎ দা ঋতু দা অভিজিৎ দা তেওঁলোকৰহে মাত ওলায় এ ঠক ঠক আপুনি সেই অভিজিৎ দা দেৱজিৎ দা হত চুলি এডালৰ জোৰ নাপায় এ বাদ দিয়াহে চুলি এডালৰহে সেইকেইটাই মোৰ লগত হাতী বন্ধা পঘাডালেও জোৰ নাপাব আজিলৈকে নিজৰ মতা মানুহটোক মানুহ বুলি গণ্য নকৰিলে কিহৰ মতা মানুহ হা কিহৰ মতা মানুহ এই অভিজিতা দেৱজিতাহঁতৰ নিচিনা মতা মানুহ হ'ব লাগে আজিলৈকে যে মই আপোনাৰ লগত খাই আছো সেইটোহে ডাঙৰ কথা ময়ো তোমাক সহ্য কৰি ইমান দিনে যে একেলগে দিন কটাইছো সেইটোহে ডাঙৰ কথা কিবা চোট উঠিব বাপেকে এৰি থৈ গুচি যা হেই গৈ চাওক ময়ো হাই অভিয়োগে কান্দি থাকিম বুলি ভাবিছে নি এৰা মই কিন্তু গলো মোক কিন্তু নিবিচাৰিবা কৈ দিলো নিবিচাওঁ কেতিয়াও নিবিচাওঁ এই আমুকিও এ মানুহ অভাৱ হোৱা নাই নহয় যাওক যাওক মই কিন্তু সঁচাকৈয়ে গলো দেই কৈ দিলো বিদায় বিদায় চিৰ বিদায় এই আমুকি কাকো কেয়া কৰা বিধা মানুহ নহয় যাওক এই অমুকাও কাকো এইটো কৰা মানুহ নহয় আহিছো ৰাতিপুৱাই কাকতীয়নিক কলৈ যায় এনেইতো কাকতীয়নিক ৰাস্তাত দেখাই পোৱা নাযায় একেবাৰে বিৰল ঘটনা এৰি কাকতীয়নি এৰি শুনকচোন শুনক ৰ'বচোন ৰ'ব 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 বাই এই পুৱাই পুৱাই ইমান খৰখেদাকৈ কেনে যায় নুসুধিব মোক ক'লে যাওঁ কালিৰে পৰা মোৰ গাত জ্বলি আছে জ্বলি আছে অঁ ওচৰত পানী দুনিও নাই নহয় জ্বলি থকা ঠাইত ঢালি দিবলৈ কৌতুক কৰিছে ন ৰগৰ কৰিছে আপোনালোক মতা মানুহবোৰ চব একে আপোনালোকক নহয় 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 অকল আপোনালোকেই নহয় গোটেই মতা মানুহবিলাকক থিয় কৰাই এক ফালৰ পৰা গুলিয়াই যাব লাগে ইমান খং যে কথাটো কি কওকচোন আপোনাকো কোৱাই ভাল হ'ব সূৰ্যৰ মুখত আৰু সোপাদিটো কোনেও ৰাখিব নোৱাৰে মই এই বিউটি ডেকা ঘৰৰ পৰা আহোঁ খেলিমেলি হৈছে নেকি কাকতিৰ ওপৰত কেছ একো খেলিমেলি হোৱা নাই তেখেত মহাপুৰুষ নহয় কালি মোৰ গালত এটা প্ৰচণ্ড চৰ সোধাইছে সেইকাৰণে মই বিউটি ডেকাৰ ওচৰলৈ যাওঁ কেছ দিম আৰু আলোচনা কৰিম তেখেতে কি কৰিবলৈ কয় যদি থানাত কেছ দিবলৈ কয় মই থানাতো কেছ দিম কাকতীয়নি চৰ যদি মাৰিছেই ৰৈ থাকিব নালাগে নেকি থানাত ডাইৰেক্ট কেছ দি দিয়াই ভাল মই আপোনাৰ কথা নুশুনো বিউটি ডেকাই যি কৰিবলৈ কয় মই তাকেহে কৰিম আহোঁ এতিয়া সময় নাই সময় নাই সময় নাই ৰ'ব নোৱাৰি ইমান ভাল খবৰ যাওঁ এই খবৰটো দিওঁগৈ
দি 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 এলাও এফালেও দি এফালেও দি আহ দে দে আরে পুলিশ বাবু হ্যাঁ আপনি হিয়া থাকে বলে তো মই গমে পোয়া নাছিল এ মই একেবারে পুরনা ভারতীয় সিনিয়র আর মোর মতে ভাড়া ঘর চলে লেকিন সালা বাবু কহিছিল কি উসকা বাদ আছে ভাড়া ঘর চলতা হ্যাঁ কোন সালা বাবু আই এক জন আছে না আজ রাতি আহিছিল এ বল করকে গয়া হ্যাঁ দশ দিন কা টাইম দিয়া হ্যাঁ দুসরা ভাড়া ঘর খুঁজি কিনে যাব দিছে মু এতে তো কাউই নাই কোন আছিল দীপক হে আছিল আচ্ছা হি কছিল নাকি নাম মালুম নাহি বড় হে মালকিন কা ভয় লাগতা হ্যাঁ ও হি তয় আকু চিন্তা নকরবি মই আছো হি কোনো সালা তালার কথা আতে নসলে আৰু হি আকু সালা তালাও নহয় এনে পাতিল ভাই বহন সমাজ মে আয়া নহয় ওহো মু বলা ভাই বাপ রে বাপ কতরা দম দেকর গয়া হে এই এইবারও পাই দম দিলি কবি কিবা খেলি মেলি করলি কলিতা বুলিছে ডাইরেক্ট জেলত ধরে দিব আচ্ছা তোর নাম তো কি আছিল লখন ঠাকুর আচ্ছা লালন ঠাকুর তোর কি হই লালন ভাইয়া আমার গাঁও কাহি হ্যাঁ লেকিন অচ্ছি তরে সে চুল দাড়ি কাটিব না পারে এ তো কি কথা কই আই সবে লালন তাতে চুলি দাড়ি কাটে না হাম সে বরাবর নেই কর সকতা হ্যাঁ আরে জানতো হ্যাঁ পুলিশ বাবু আমার গাঁও মে না 10 বিঘা জমিন হ্যাঁ তিন তো ভেজ বা এই তোর গাঁও যদি 10 বিঘা জমিনে আছে তিনটে ভেজে আছে তেতে আলি তো এত চুলি দাড়ি কাটতে কি আসে হাই এনে লেভেল সুতো কথা আমার আউট নক পিয়াই মোর ডিউটি লাগি দেরি হইছি সদায় রাতিপ রাতিপ মোক এনকি মালিশ করবি বুঝছে না নাই কাদ ভি হ্যাঁ জো ভি আতা হ্যাঁ পয়সাই নহি দেতা হ্যাঁ চাত্রা ভি নহি হুয়া আরে এতনা পরিশানি হ্যাঁ ইহাঁ তাতের কি হেরা হেরা খুনিছানে হেরা ওলাই হাসুন কাকতিয়নিক লগ পালো ওয়া কাকতিনিক লগ পা ঘলে ঘুই আইলে হ্যাঁ ঘলে কি আইলে আপনি কাকতিনি পিছে পিছে যাব পাইলে হেতে আম আসল কথা তো শুনাছুন কাকতিয়নি কাকতি উপর কেস দিবলৈ গৈছে কি কাকতিয়নি কাকতি উপর কেস দিবলৈ গৈছে ও হেই কি হল কথা তো কক্সুন কক্সুন মই কেবে শুনি বলে বলিয়া হৈ গৈছো হেবি হো কালি কাকতিয়ে কাকতিয়নি প্রচন্ড সরতা খুঠাল কাকতিয়নি তো গরম বিটি ডেকার সরলে গৈছে কেস দিবৰ কাৰণে বিউটি দেখাই যদি কই থানা তো কেস দিব বলে কাকুটি কাকুটি অনেক সময়লে ভালে কইলে দিব লাগিছিল ভালকে জেনে কই হে কথা বু কই মতা তো জেনে কেবে মতায়ে ন হয় কি তাও হে রাকর বা কোয়াছো এইখার কথা তুমি এ কইছ না ও মই কইছো নাই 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 সময় নাই বমনি হয় কি নি কাকুটিনি সকলকে খবর তো দিব লাগিব মু ফোন তো কলে গল সববকে মাতিব লাগিব আজি আলোচনা কইব লাগিব বেশ জমিব ফোন তো কথলু হেরা শুনিছা কাকতিয়ে কাকতিয়নিক সর মাইলে বাকিব কথা বাদ দিয়াছুন হেরা শুনি ভাল লাগিছে দেই কাকতি আমার দরে মতা মানুহবোৰৰ বাবে আদর্শ হৈ গল ও কাকতিক ফোন এটা কৰি ধন্যবাদ এটা জনাও কম সাহস কৰিছেনে ও ফোন তো আকৌ কত থলো এতিয়া ফোন তো কত থলো মই কি শুনিছো কিবা শুনিলি তুমি বোলে মাক কালি সর মাৰি দিলা এ তেৰি কা খঙত সর মাৰা নাই ও গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি নুডলস সেভেন আপ হাম তো হে লাইক দিস হায়ার এসি আর ইন্ডিকা ইজি হেয়ার কালার
মইবোৰ কি শুনিছো? কিবা শুনিলি? তুমি বোলে মাক কালি চৰ মাৰি দিলা? এ তেৰিকা খঙত চৰ মৰা নাই অ, মাৰে কথাটো বুজা নাই। আৰে চৰ মাৰি দিছা তাতৰ বুজিবলৈ কি ডাল আছে? মায়ে থানাত কেছ দিবলৈ কৈছে। তাকে চিন্তা কৰি বহি আছো। তই বিশ্বাস কৰ, মই বেলেগ এটা কাৰণতহে মাৰক চৰ মাৰিছিলো। শুনা, মায়ে কিন্তু কথা বহুত পোৱালেগৈ দেই। মায়ে বোলে তোমাৰ পৰা ডিভৰ্চ ল'ব। ল'ব মানে লোৱাটো খাটাঙেই, মোক কৈ থৈ গৈছে। হে ভগৱান, কথাটো একেবাৰে ডিভৰ্চ পালেগৈ। ডিভৰ্চটো বাদ দিয়া, মাইকী মানুহৰ গাত হাত দিলাটো। কিমান দিন তুমি জেলত থাকিব লাগিব তাকে হিচাপ কৰা। মই কিন্তু সংগঠনৰ ফালৰ পৰা একো সহায় কৰিব নাই। নাই নাই নাই, তই বুজিবলৈ চেষ্টা কৰ, মাৰে তেনেকুৱা কৰিব নোৱাৰে। কি কৰিব নোৱাৰে? আৰে মায়েতো মোক সুধিছেই, যদি তোমালোকৰ ডিভৰ্চ হয় মই কাৰ লগত থাকিম? মই ডিৰেক্টলি কৈ দিছো যে মই মাৰ লগত থাকিম, কাৰণ তোমাৰ লগত থাকিলে মই ভাত বনাই ঘৰ চাফা কৰি মৰিব লাগিব, কেতিয়াবাতো নাখাই মৰিব লাগিব। তেৰিকা বজাৰ দেখোন ময়ে কৰোঁ। অ', তাৰমানে তুমি ক'ব খুজিছা যে আমি কেনেকৈ খাম? শুনা, তুমি হয়তো নাজানা যে মাক যদি তুমি ডিভৰ্চ দিয়া, তোমাৰ ইনকামৰ 25% তুমি আমাক দি থাকিব লাগিব দেই। তহঁতে ইমান কথা আলোচনা কৰিছ? অ', আলোচনা কৰিছে। মায়েতো প্ৰতিভা আন্তীৰ ছোৱালী যে, কি নাম আছিল, অপৰাজিতা, খুব যে ধুনীয়া। অ' ধুনীয়া, তাই উকিল হয়। সেই ধুনীয়া উকিলৰ লগত কথা পাতিব খুজিছিলে, মইহে বুজাই বঢ়াই থৈছো। ঠিকেই কৰিলি বাৱা। আচ্ছা, মইতো এতিয়া এনেকৈ বহি থাকিলে নহ'ব, মাৰক বিচাৰি যাবই লাগিব, নহ'লে খঙৰ ভমকত কি কৰি দিয়ে ঠিক নাই। আচ্ছা, তোক মই কথাটো কৈ থৈ যাওঁ, নহ'লে তয়ো মোক ভুল বুজিবি। ভূপেন দা, এই কিবা বোলে নে মুন, শুন, তাৰমানে কেছটো এনেকুৱা হৈছিলে, মাৰে হাঁহোতে এই মালটো, এই লকটো যে, এইটো লক হৈ গ'ল। এয়াই এই মালটো লক হৈ গ'ল। মই তাকে লক খুলিবৰ কাৰণে মাৰক চৰ মাৰিলোঁ। কেছ আছিলে সেইটোহে, নহ'লে জীৱনভৰ মাৰে কৈ থাকিব লগা হ'ল হয়, বুজিলি? এতিয়া মাৰক বিচাৰি যাবই লাগিব, কি কৰোঁ মই বাৰু। অ', মানে কথা সেইটোহে। তাকেইতো ময়ো ভাবিছোঁ, সৰুৰ পৰা ডাঙৰ হ'লোঁ, মাকটো দেউতাই আজিলৈকে ডাঙৰকৈ কথা এটা কোৱাও শুনা নাই, চৰটোতো বাদেই। এতিয়া তেওঁ পিছে পিছে যাব যেতিয়া, বুজাই বঢ়াই আনিব, এনেও তেওঁলোকৰ অলপ প্ৰেমটো বেছি। নেওগনি, অঁ হেই নহয়, আৰু কিবা খবৰ থাকিলে মই আপোনাক জনাম দিয়ক। আবেলি নহ'লে শইকীয়ানী ঘৰলৈকে আহিব, তাতে জমাম। ঠিক আছে, আহিব আহিব আহিব, বুজিছে বমনি, চবকে খবৰটো দিয়া হ'ল, আৰু কোনো বাকী নাই, হেই খালি সেই ডাক্তৰ গগৈনী আৰু সেই কলা শইকীয়ানী বাকী আছে, সিহঁতৰ লগত মোৰ মাত বোল নাই নহয়। মোকো যায় তাই ফোন কৰিছি নহয়, সুধিছে কথাটো সঁচা না মিছা, মই কৈছো ফোনতহে শুনা পাইছো, সঁচা মিছা মই কেনেকৈ কওঁ? মিছেছ বমনি, সঁচা মিছা কথাটো ক'বা আহিল, মিছেছ কাকতীয়নীয়ে আমাৰ এখেতক নিজ মুখেহে কৈছে, আৰু সেইখন মুখে এখেতে আহি মোক কৈছেহি, এই ইয়াত সঁচা মিছা কথাটো ক'বা আহিল। দেৰিকা, তই মোক ফোনতহে কৈছা, কাকতীনীটো কতকিনীওতো হ'ব পাৰে, হয় না নহয় কচোন? সেইটো ঠিক, বুজিছে মিছেছ বমনি, মিছেছ কাকতীয়নী একেবাৰে অৱস্থা নাই, আউলি বাউলি চুলি, গাত কাপোৰ নাই, ফলাচিয়া, গালত একেবাৰে ডাঙৰ দাগ, কাকতীনীৰ এনেকা অৱস্থা হৈছে সদায়, মায়ে মানুহে আজিহে গম পাইছে। মোৰ বিশ্বাস হোৱা নাই, কাকতীনীক দেখা পালিতো সেনেকা নালাগে, আৰু কাকতীয়ে সেনেকা মৰা মানুহে নহয়। হেই লোক মতাই কাক মায়ে নামায়ে আপুনি মই কেনেকে গম পাম? এতিয়া ধৰকচোন, মিষ্টাৰ বম হয় আপোনাক সদায় মাপিত কয় নে নকয়ে, সেইটো আপুনিহে জানিব, আমি কেনেকে জানিম? নাই নাই, আমাৰ ব্ৰহ্মই মোক গালি ধুমকি দে, পানীটো খালি অকণমান বেছিকৈ গালি পাৰে, কিন্তু মাৰা মাৰি নকৰে দেই। এই হিমকা বাদ দি, কাকতীয়ে কাকতীনী কিয় মাৰিলা? কিয় মাৰিলে মই কেনেকৈ জানিম হয়নে? কাকতীয়নী যিহে উৎপাত, সেই ভাগৰ মানুহসোপাৰ লগত যি লেকচা হলি গলি, কাকতি চাগে কিবা কথাত খং উঠি মাৰি দিলে, আৰু সেই নহয় কিবা বিদৱা কথাও থাকিব পাৰে, আপুনি মই কেনেকৈ জানিম হয় নহয়? হেই ৰহি, তই হাঁহিবা ইচ্ছা, এনেকা হাঁহিলি নহ'ব নহয়, আমি প্ৰতিবাদ কৰিব লাগিব, কাকতিক আমি ঘেৰাও কৰিব লাগিব। এ হ'ব, কথাটো আৰু জমিবলৈ দিয়ক। নহয়, আজি কাকতিয়ে কাকতীনীক মাৰিছে, ইটো উদাহৰণ পাই বৰাই তক মাৰক, শইকীয়াই শইকীয়ানীক মাৰক, ইটো এটা বেয়া অভ্যাস গঢ়ি উঠিব নে নাই, সেই অভ্যাসটো এতিয়াই বন্ধ কৰিব লাগিব। মই এতিয়া যাং, বাকী মানুহমিখাৰ লগতে আলোচনা কৰিব লাগিব, আৰু কাকতিক যদি মই পাওঁ কি কৰোঁ তই চাই থাক, মই যাওঁ। এই ব্ৰহ্মণীজনীও যে অলপ বেছি কয়া দেই, কথাটো অকল গুৱাহাটীতে থাকিবনে?
না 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 এটো আউ খব দিব লাগিব মু হরি পরদেউ কি সুস্থ হরির কি অসুস্থ হরির মাকো ধরিব পারা নাই নহয় মানে এনেকুয়াটা কাম মানে ইমান ডাঙর দুখাওকি কামটা করিবলৈ মানুহৰ এক্সট্ৰা এনার্জি অকমান লাগিব দিয়কছো পিং অকমান দিলেছিল কি জানি পুরুষ জাতিটোর কারণে আদর্শ স্বরূপ আপনি কম আদর্শ দাঙি ধরেছেন আদর্শ নমাওক হরি বরাদেউ আপনি অল্প ভুল কই শুনছে নাকি মই এনেকুৱা আদর্শ রখা কাম একো করা নাই নাকি ভাল ভাল বুঝিছে ভাল গুণগুণ নেদেখাটো মানুষের মহানতার লক্ষণ বারো কাকুতি আপনি কাম ফেরা সুস্থ শরীরে করেছিল হরি বরদেউ কি সুস্থ শরীর কি অসুস্থ শরীর মই একো ধরিব পারা নাই নহয় মানে এনেকুয়াটা কাম মানে ইমান ডাঙর দুঃসাহসী কাম এটা করবলৈ মানুষের এক্সট্রা এনার্জি অকমান লাগিব দিয়কছো প্রিং অকমান দিলেছিল কি জানি মহানগর উড়ি ফুৰিছে ফেসবুক নে কি সেইডালতো উড়িব পাৰে আসলতে কথা হৈছে কি মই মাৰিছো কিন্তু মৰা নাই মাৰিছো কিন্তু মৰা নাই মানে অৰি বৰাদেউ শুন এই মালটো লক হৈ গৈছে আচ্ছা আচ্ছা কিন্তু এইটো লগ লগাব হলে মইতো তোমাক মাৰিব লাগিব কেনেকৈ মাৰো সেইখিনি সাহসটো মোৰ নাই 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 তথাপিও কাকুতি তই তোৰ পৰিবাৰক ভাল কৰিবই লাগিব আৰা মোৰ লৈছো মোৰ খং উঠিছে চবুজ দিয়া এতিয়া বুজিলে অঁ এতিয়াহে বুজিছো তাকেহে এনেকুৱা এটা দুঃসাহস কৰিবলৈ আপোনাৰ মোৰ নিচিনা মানুহৰ শৰীৰ অসুস্থ হৈ থাকিব লাগিব সেয়ে তাকে বুজিছেন নাই এওঁক উভতাই নিব আহিছো বিউটি ডেকাৰ ঘৰৰ পৰা চিধাই থানালৈ যোৱাৰ কথা ইতিমধ্যে কিজানি পালেগৈ এওঁৰ যদি খংটো কমে তেতিয়াহে মই বুজাই দিব পাৰোঁ আচল কেছটো কি আকৌ যদি থানালৈ গৈ কেছ টেছ দিয়ে কেছৰ এই আঠা এৰাবলৈ বৰ টান এৰাটো বলক থানাৰ ফালৰ পৰা এপাক আহোঁগৈ বাটতে কিজানি লগ পাওঁৱেই ঠিক কথা কৈছে আপুনি বৰাদেউ এই সময়ত আপুনি মোক সহায় সহযোগিতাৰ হাত আগবঢ়োৱাৰ কাৰণে আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ কিহৰ ধন্যবাদ প্ৰতিবেশী হৈছো কিহৰ কাৰণে আহক আহক বলক অঁ বলক ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গাৰ্মি কুকাৰো চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ৱেষ্টমল হিমালয় স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক্স মেগী নুডলছ চেভেন আপ হাম তো হে লাইক দিছ হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ